নমস্কাৰ চাৰ্বিদৰ সকল, আপোনালোকে অসম চৰকাৰৰ অধীনত যিকোনো বিভাগত কৰ্মচাৰী নহওক কিয় আপোনালোকৰ কাৰণে একেবাৰে আজিৰ শেহতীয়া খবৰ য'ত আপোনালোকে উপকৃত হ'ব পাৰিব আৰু সেয়েহে আপোনালোকে 5 দিনৰ একেৰাহে ছুটি লাভ কৰিব। এই আচাবত ডেটটো এয়া হ'ল 26/9/2024 মানে আজিৰ শেহতীয়া জাননী, আৰু এই জাননীৰ ভিত্তিত ৰাজ্য চৰকাৰৰ অধীনৰ যিকোনো বিভাগৰ চৰকাৰী কৰ্মচাৰীসকলে তেওঁলোকে পিতৃ মাতৃ বন্দনাৰ অধীনত তেওঁলোকে নিজৰ ঘৰত গৈ 5 দিন তেওঁলোকে ছুটি লাভ কৰিব। আৰু ইয়াকে লৈ ইয়া চাব অসমৰ সকলো ডিষ্ট্ৰিক্ট কমিশ্যনাৰৰ লগতে অল আসাম হাউচ ভৱনছ আৰু লগতে ছিনিয়ৰ মষ্ট ছেক্ৰেটাৰী গপ্ত অসমৰ সকলো বিষয়া ববীয়ালৈ এই জাননীখন প্ৰেৰণ কৰা হৈছে। আৰু ইয়াৰ ভিত্তিত চৰকাৰী কৰ্মচাৰীসকলে 6 নৱেম্বৰৰ পৰা তেওঁলোকে 10 নৱেম্বৰ এই 5 দিনৰ তেওঁলোকে পিতৃ মাতৃ বন্দনাৰ বাবে যে তেওঁ ছুটি লাভ কৰিব, সেই ছুটিৰ অনলাইন প্ৰক্ৰিয়া আৰম্ভ হৈছে। ইয়াৰ চাব ইজ নাও লাইভ। আপোনালোকে এই ইয়াতে গৈ আপোনালোকে মাতৃ পিতৃ বন্দনা ডট আসাম ডট গভ ডট ইনত গৈ আপোনালোকে তাত ৰেজিষ্টাৰ কৰিব লাগিব আৰু সেয়া লাইভ কৰি দিয়া হৈছে। আৰু তাৰ পৰা আপোনালোকে 5 দিনৰ ছুটি লাভ কৰিব। আৰু গুৰুত্বপূৰ্ণ জাননীখন প্ৰকাশ পোৱাত আমি লৈ আহিছোঁ। সেয়েহে কৰ্মচাৰী পেঞ্চনৰ প্ৰতিটো শেহতীয়া হোৱাৰ প্ৰতিটো শেহতীয়া জাননীসকল তৈয়াৰ পাবলৈ আমাৰ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ। জয় অসম।